বিৰতিৰ পিছত স্বাগতম জনাইছো প্ৰাইম ডিবেট আলোচনা কৰি আছো অসমৰ নিৰ্বাচনী প্ৰেক্ষাপট আৰু সৰ্বভাৰতীয় প্ৰসংগসমূহ মই দিব বৰদলৈ চলাইছো দিব বহুত বিষয় ওলাইছে কিন্তু এটা কথা ঠিক যে নিৰ্বাচনৰ দিন ঘোষণা নকৰালৈকে কিছু কথা স্পষ্ট হৈ থাকিব অস্পষ্ট হ'ব স্পষ্ট হ'বলৈ দিনটো ঘোষণা অন্তত কৰিব লাগিব হয় আৰু মই ভাবোঁ যে 10 তাৰিখৰ পিছত যিকোনো সময়তে নিৰ্বাচন ঘোষণা 12 তাৰিখলৈকে প্ৰধানমন্ত্ৰীৰ ৰাজহুৱা সূচী আছে গভৰ্ণমেণ্ট প্ৰগ্ৰেম গতিকে 10 তাৰিখৰ পিছত নাই 12 তাৰিখলৈকেতো হ'বই নোৱাৰে গভৰ্ণমেণ্ট প্ৰগ্ৰেম আছে নাই 10 তাৰিখৰ পিছত মই ক'লোঁ 10 তাৰিখৰ পিছত যিকোনো সময়তে আপোনাৰ নিৰ্বাচন ঘোষণা হ'ব ধৰক 12 তাৰিখ যদি হয় 12 তাৰিখে আবেলি বা 13 তাৰিখেও হ'ব পাৰে চ' খুব মানে মাজত মাত্ৰ এটা সপ্তাহ আছে আৰু কিন্তু দেখা গৈছে যে কংগ্ৰেছৰ কথা দি আলোচনা কৰিছে কংগ্ৰেছত লিডাৰশ্বিপৰ সাংঘাতিক আপুনি বাৰে বাৰে কৈ আছে কথাটো লিডাৰশ্বিপৰ যিটো তেওঁলোকৰ মানে টানাটানি চলি আছে আৰু ৰাহুল গান্ধী ডাঙৰীয়া তেওঁ চূড়ান্ত কনফিউজ আৰু তেওঁ এণ্ড হিজ থিংক টেংক অকল ৰাহুল গান্ধী নহয় ৰাহুল গান্ধী পৰিচালিত হয় থিংক টেংকৰ দ্বাৰা তেওঁ হিজ গোটেই থিংক টেংকটোৱে সিদিনাখন প্ৰশান্ত কিশোৰ ডাঙৰীয়াইও কৈ আছে যে ৰাহুল গান্ধীৰ থিংক টেংকটো সাংঘাতিক কনফিউজ তেওঁলোকে ৰাহুল গান্ধীয়ে এতিয়া মন্দিৰে সোমাই এতিয়া মন্দিৰত পূজা কৰিবলৈ লৈছে শিৱ লিংগত তেওঁ গাখীৰ ঢালাও তেওঁ পি আৰ টিমে প্ৰচাৰিত কৰিছে কিন্তু কথাটো হ'ল তেওঁ কাৰ লগত কম্পিটিশ্যন কৰিছে নৰেন্দ্ৰ মোদী যজ্ঞ মন্দিৰ হৱন হিন্দুত্ব এই সকলোবোৰ তেওঁৰ ক'ৰ কম্পিটেঞ্চি এইবোৰত তেওঁ বিদগ্ধ গতিকে নৰেন্দ্ৰ মোদীক যদি তেওঁ মন্দিৰলৈ মন্দিৰ ভ্ৰমণ কৰি মন্দিৰত গৈ শিৱলিংগত গৈ ফুল মানে ফুল দান কৰি বা শিৱলিংগত ফুল চৰাই তেওঁ যদি ভাবিছে যে নৰেন্দ্ৰ মোদীক হৰুৱাব পাৰিব তেনেহ'লে তেওঁ এইটো কংগ্ৰেছৰ এটা ভুল নীতি আৰু তাৰ সমান্তৰালভাৱে কি কৰিছে এফালে তেওঁলোকে নিজকে হিন্দু সজাব বিচাৰিছে মানে হিন্দুৰ প্ৰতি বা হিন্দু ভোটাৰক আকৰ্ষিত কৰিব বিচাৰিছে আনফালে কি কৰিছে তেওঁলোকৰ নতুনকৈ গঠন হোৱা চৰকাৰ কৰ্ণাটকত চ' তেওঁ কৰ্ণাটক চৰকাৰে সিদ্ধান্ত লৈছে যে 1 কোটিতকৈ অধিক বেছি আয় হোৱা মন্দিৰসমূহৰ ওপৰত 10% কৰ লগাব আৰু ৱাকফ বোৰ্ডক তেওঁলোকে 100 কোটি টকা দিছে খ্ৰীষ্টিয়ান মিছনেৰী ছ'চাইটিক তেওঁলোকে 100 কোটি টকা দিছে আৰু হিন্দু মন্দিৰৰ ওপৰত তেওঁলোকে কৰ আৰোপ কৰিছে গতিকে তেওঁলোক কনফিউজ আচলতে কাক কেনেদৰে তেওঁলোকে হিন্দু ভোটাৰক আকৰ্ষিত কৰিব নে তেওঁলোকে মুছলিম ভোটাৰক এপিজ কৰিব তেওঁলোকে এই বস্তুটোলৈ কনফিউজ এতিয়া বাহাউল ইছলাম ডাঙৰীয়াৰ এইটো তেওঁলোক কিছু সময় আগতে তেখেতৰ পৰা ওলাইছিল যে এতিয়া কংগ্ৰেছ দলক মুছলমানসকল ভোটাৰসকলে বিশ্বাস কৰিব নে হিন্দু ভোটাৰসকলে বিশ্বাস কৰিব এটা ডাঙৰ এটা প্ৰশ্ন আছিল কাৰণ দেখা গৈছে যে ৰাম মন্দিৰৰ যি প্ৰাণ প্ৰতিষ্ঠাৰ পিছত যিটো ৱেভ ক্ৰিয়েট হৈছে সমগ্ৰ হিন্দী বেল্টটোত যিটো নৰ্থ বেল্টটোত আৰু সমান্তৰালভাৱে সেইটো আপুনি ক'ব নোৱাৰে যে অকল নৰ্থ বেল্টতে হৈছে আপুনি দক্ষিণ ভাৰততো সমান্তৰালভাৱে এটা ৱেভ ক্ৰিয়েট হৈছে আন্নামালাইৰ দৰে নেতাৰ সৃষ্টি হৈছে যিজন নেতাই এজন নেতাই এখন চৰকাৰক ষ্টেলিনৰ চৰকাৰ বংশানুবংশভাৱে তেওঁলোকে চৰকাৰ চলাই আছে তামিলনাডুত তেওঁলোকক অকলে এজন নেতাই বৰ্তমান তেওঁ ক'ৰ হিন্দুত্বৰ ওপৰত তেওঁ ৰাজনীতি কৰে আৰু সেই হিন্দুত্বৰ ওপৰত ৰাজনীতি কৰি তেওঁ আন্নামালাই ষ্টেলিনৰ চৰকাৰক হিলাই দিছে গতিকে এই মুহূৰ্তত তথাপিতো তামিলনাডুত বিজেপি সিমান শক্তিশালী নহয় কিন্তু বিজেপি নাছিল বিজেপি তাত অস্তিত্বই নাছিল কিন্তু যোৱা 6 মাহত বা যোৱা 2 বছৰত আন্নামালাই যিটো ৱেভ সৃষ্টি কৰিছে কি আহে নাহে বেলেগ কথা কিন্তু বিজেপিয়ে তাত খোপনি পুতিবলৈ সুবিধা পাইছে এজন নেতা দক্ষিণ ভাৰতৰ কেইবাখনো ৰাজ্যত বিজেপিয়ে ডাবল ডিজিটত ছিটছ পাবলৈও ভাবিবলগীয়া কথা পৰিৱেশ এটা আছে মানে তেনেকুৱা দৃষ্টি আছে কিন্তু এইটো কথা ঠিক যে যোৱাবাৰৰ তুলনাত দক্ষিণ ভাৰতত কেইখনমান বা কিছু আসন বৃদ্ধি পাব পাৰে এণ্টি বিজেপি ফৰ্চেছ কথা কৈছো যে তেলেংগানাত মোক নিজে দায়িত্ব দিছিলে আমি মোটামুটি আধা মাহ তেলেংগানাত আছিলোঁ আমি ইলেকশ্যন আগমুহূৰ্তত তেলেংগানাত যেতিয়া ইলেকশ্যন হ'ল মই যিটো সমষ্টিত দায়িত্ব দিয়া হৈছিলে সেইটো সমষ্টিত আপোনাৰ আগৰ কেণ্ডিডেটে 2018 চনৰ যিটো নিৰ্বাচন আছিলে আগৰ কেণ্ডিডেটে পাইছিল মাত্ৰ 6,000 ভোট আমাৰ যে পঠোৱা হৈ গ'ল ইমানখিনি এটা ষ্ট্ৰেটেজি বনাই এইবাৰ 6,000 তাত 30,000 পাইছে তাৰমানে মোটামুটি
মই এটা কথা কৈ থওঁ যে সকলোবোৰ নিৰ্বাচনত সকলোবোৰ ৰাজনৈতিক দলৰ ফলাফল একেই নহয়। যেতিয়া এখন ৰাজ্যত এটা দলৰ চৰকাৰ থাকে তেতিয়া আঞ্চলিক গভৰ্ণমেণ্ট যে পঞ্চায়তেই কওক বা জিলা পৰিষদেই কওক বা স্বায়ত্তশাসিত জিলা পৰিষদেই কওক সেই ফলাফলসমূহ শাসক দলৰ পক্ষে যোৱা আমি স্বাভাৱিকতে দেখি আহিছোঁ। এইকাৰণেই যে সেই অঞ্চলসমূহৰ উন্নয়নৰ বাবে চৰকাৰৰ লগত মিলি চৰকাৰী দলটোক ভোট দিয়ে। গতিকে কাৰ্বি আংলং আৰু ডিমা হাছত বিজেপি জিকি অহাটো কোনো নতুন কথা নহয়। এইটো কংগ্ৰেছৰ দিনতো তেনেকৈ জিকিছিলে। এইকাৰণেই জিকিছিলে যে তেওঁলোকক ৰাজ্যিক চৰকাৰৰ পৰা সা সুবিধা লাগে, এক নম্বৰ। দুই নম্বৰ কথাটো হ'ল, মই ইউ ডি এফৰ সদস্যগৰাকীৰ উত্তৰত ক'ব বিচাৰিছোঁ। তেখেতে কৈছে যে হাফিজ ৰচিদ আহমেদ চৌধুৰীক কিয় কৰিমগঞ্জত পঠাব লাগে। তেওঁ নিজেই তাত ঘৰ, তেওঁ বিচাৰিছে টিকেট, দলে পঠোৱা নাই। তেওঁ দলৰ সদস্য হিচাপে তেওঁৰ ঘৰ কৰিমগঞ্জত, গতিকে তেওঁ কৰিমগঞ্জত প্ৰাৰ্থিত্ব বিচৰাটো কোনো মানে ব্যতিক্ৰমী কথা নহয়। গতিকে কথা নহয়, মৌলানা আজাদ কংগ্ৰেছৰ প্ৰেচিডেণ্ট আছিলে, কিন্তু তেখেতক এম পি বনাবলৈ কাৰণে ৰামপুৰত যাব লগা হ'ল। কেলকাতাৰ মেটিয়াবুৰুজৰ পৰা কিয় নিদিন কথাখিনি হ'ল কি, চলিহা ডাঙৰীয়া বদৰপুৰৰ পৰা নিৰ্বাচিত হৈ মুখ্যমন্ত্ৰী পদ এতিয়া এইটো তেখেতৰ কথা। এতিয়া হাফিজ চৌধুৰীৰ কথা তেখেতে ক'ত বিচাৰে, সেইটো আমি কংগ্ৰেছে মানে যিহেতুকে দলৰ ফালৰ পৰা বিচৰা লোকসভাৰ 28 মুছলিম এম পিৰ মাজত 26 মুছলিম সম্প্ৰদায়ৰ ভোটত জিকি আহিছে। ইয়াতে কোন দলৰ কোন প্ৰাৰ্থী কোন নাই, মুছলমানে মুছলমানক দি পেলাই এম পি বনায়, বেলেগে ভোট দি কোনো মুছলমানক এম পি নবনায়, সেইটো হল কথা। হাফিজ ৰচিদ চৌধুৰী হওক, বদৰুদ্দিন আজমলে হওক, তেখেতে ক'লে হিন্দু ভোটাৰক আকৰ্ষণ কৰিব লাগে আৰু মুছলিম ভোটাৰক এপিজমেণ্ট। দিব্য বৰদলৈ ডাঙৰ মুখৰ পৰা এটা পলিটিকেল নেৰেটিভ ওলাই গ'ল, হিন্দু ভোটাৰ হ'লে এইটো আকৰ্ষণ হ'ব, মুছলিম ভোটাৰ হ'লে এইটো এপিজমেণ্ট হৈ যাব। চাওক এতিয়া মই বিতৰ্কত যাব নোখোজো, প্ৰকাশ হৈ আছে, বিতৰ্কত যাব নোখোজো, ইয়াৰ ভিতৰত না না, মই এতিয়া বিতৰ্কত মানে বিষয়টো যিহেতুকে বেলেগ, হিন্দু ভোটাৰ বিষয়টো যিহেতুকে বেলেগ, হিন্দু ভোটাৰক 25,000 কোটি টকা দিব বা কিবা হ'ব সেইটো আকৰ্ষণ, আৰু মুছলিম হ'লে সেইটো এপিজমেণ্ট। এপিজ নকৰে আপোনালোকে, মন্দিৰৰ দক্ষিণাৰ ওপৰত 10% 10% কৰ লগাব আৰু ওয়াকফ বোর্ডত আপোনাকে 1,000,000,000 সম্প্ৰদায়ৰ দল নহয়, ই ভাৰতবৰ্ষৰ নাগৰিকৰ দল, সমগ্ৰ সমাজৰ সম্প্ৰদায়ৰ দল নহয়, সমগ্ৰ সমাজৰ সকলো জাতি ধৰ্ম নিৰ্বিশেষে সকলোৰে দল। গতিকে কংগ্ৰেছে ভাৰত আৰ এছ এছক আনিলে আপোনাৰ বহুত বুকলি ওলাই এটা বাক্য বুথৰ ওপৰত ভাৰতীয় জনতা পাৰ্টি, এ জে পি আৰু ইউ পি পি এল আৰু আমাৰ যি মিত্ৰজোঁট আছে, সেই মিত্ৰজোঁটে 2024 যি নিৰ্বাচন আছে এপ্ৰিলত, তাত আমি ষ্ট্ৰংলি প্ৰত্যেকটা আমি 14 বহুত গুৰুত্বপূৰ্ণভাৱে লৈছোঁ আৰু 14 আমি অভূতপূৰ্ব সাফল্য লাভ কৰিম। আৰু তাৰ কাৰণে আমাৰ ষ্ট্ৰেটেজি মিত্ৰজোঁটে ইতিমধ্যে আমাৰ ষ্ট্ৰেটেজি কমপ্লিট হৈ গৈছে, আমাৰ গোটেই কমিটি গঠন কৰা হৈছে, আমাৰ সকলো ক্ষেত্ৰত সকলোৱে আমাৰ
সবতে আমি প্রত্যেকজন আমার যেটা বিজেপির ক্যান্ডিডেট ঘোষণা করা হল তেতিয়া আমার এজিপি ইউপিপি লো সকলে আনন্দ উল্লাখ করেছে। ঠিক তেনেদরে এজিপি আর ইউপিপি লো যেটা ক্যান্ডিডেট ঘোষণা হবে তেতিয়া আমার বিজেপিয়ে আনন্দ উল্লাখ করবে। মুঠর উপরে ভারতীয় জনতা পার্টি ইউপিপি এল এজিপিয়ে অসমের ক্ষেত্র আমি একটা অভূতপূর্ব সাফল্য লাভ করি আর ভারতবর্ষের যেটা মিশন 400+ এবার কোনো রখিব না, মিশন 400+ আমার সাকসেস হবই। মোৰ ভিতৰতে আমি তিনিটা ছিটত আমি যুঁজ দিবলৈ আগুৱাই আছো। সংখ্যালঘু ভোটাৰ হওক, সাধাৰণ ভোটাৰ হওক, বিজেপিক প্ৰতিহত কৰিবৰ কাৰণে AUDF এই তিনিটা সমষ্টিত প্ৰচণ্ডভাৱে ভূমিকা লৈ অৱতীৰ্ণ হ'ব। সেইকাৰণে ৰাইজে আৰু এই তিনিটা সমষ্টিত অন্তত কংগ্ৰেছক ভোট দি আৰু বিজেপিক জিতাবলৈ চেষ্টা নকৰে। বাকী কেইটা সমষ্টিত আৰু পুৰা ভাৰতত ইণ্ডিয়া জোটৰ প্রার্থী আর কংগ্রেসের প্রার্থীবিলাকের প্রতি আমার শুভাকাঙ্ক্ষা থাকে। না, এইবার ভারতবর্ষত ইন্ডিয়া অ্যালায়েন্সের সরকার হব এই কথাটো বিহারের এই গণসমাবেশে ইঙ্গিত দিছে। গতিকে সমগ্র ভারতবর্ষ আজি ওয়েট করে আছে যে সরকার হব। সমগ্র দেশের লগতে অসমের সন্মানীয় ভোটার সকলেও মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী মুখখন চাই ভোট দিব। মানে প্রধানমন্ত্রী কোন হব এটা অসমের রাইজে সমগ্র দেশের রাইজে আজিকালি বিচারে ভাবে আর তুলনা করে। মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার কোন তুলনা হব, রাহুল গান্ধী খড়গে ডাঙরিয়া কোন হব, মানে ইন্ডিয়া অ্যালায়েন্স পার্টির এতালে টিকেটেই ঘোষণা করবা নাই, প্রধানমন্ত্রী ক্যান্ডিডেটটা কি হব, এইবিল আজিকালি মানুষে আজিকালি ভোটার সকলে অত্যন্ত শিক্ষিত সচেতন এইবিলাকে জানে। মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া এবার মিত্রজোটে এবার 400 যে পার করব এই খাটাং। গতি সমগ্র দেশের জনসাধারণে সমগ্র রাজ্যখনের জনসাধারণে তেখেতৰ মুখখন চাই ভোট দিব। আর ভারতীয় জনতা পার্টি নেতৃত্বাধীন এবার পুনের তৃতীয়বার কারণে দিল্লিত সরকার হবলে গৈ আছে আর এই সরকারখনে সমগ্র দেশতে যে উন্নয়নের গতি যে ত্বরান্বিত করেছে, দুর্নীতি নির্মূল করেছে, এই কামখিনি আর অধিক যেহেতু আপনি অলপ আগতে কৈ গল দুর্নীতি সমূলন সে নির্মূল হওয়া নাই, যে অলমান নির্মূল হবলে আছে মই ভাবি আশা রাখিম অহা 5 বছর সম্পূর্ণ 100% দুর্নীতি নির্মূল হব সমগ্র দেশত আর আমি দেখে একটা দুরন্ত গতি দিব বলে। এই মুহূর্তলকে দেখা গেছে যে কংগ্রেস বা ইন্ডিয়া অ্যালায়েন্সতকে বিজেপি বহুখিনি আগুয়াই আছে, 15 দিন আগুয়াই আছে বলে আমি কব পারো, আর নির্বাচনত 15 দিন বহুত সময়। গতি এই মুহূর্তত কোনো ধরনের সাংঘাতিক একটা প্রত্যাহ্বান যে বিজেপি সম্মুখত আহিব বা নরেন্দ্র মোদী ডাঙরিয়ার সম্মুখলে দিব পাৰিব, তেওঁলোকে থিয় করব পাৰিব তার কোনো তার আসলে চিন মুকামে এতিয়ালৈকে পরিলক্ষিত হওয়া নাই, তুলনাই নয়। ধন্যবাদ জানাইছো সকলকে আর আপনাদেরকে আহ্বান জানাইছো ভোট দিবলে সাজু হোক, ভোট দিবই, বিবেক ভোট দিব। রাজনৈতিক নেতাসকলে বিভিন্নজনে বিভিন্ন কথা কই থাকিব, নিজের বিচার বিবেচনার নিজের পছন্দর ব্যক্তিক সাংসদ পাতক, নিজের পছন্দর দলের সরকারক পাতক, ভোট দিবলে আহিবই, ভোট দিবলে মনে মনে সাজু হোক। আশে পাশে থাকা সকলকে পরিয়াল পরিজন বন্ধু বান্ধব ভোট দিবলে কোক, গণতান্ত্রিক অধিকার সাব্যস্ত করক। 12-13-14 তারিখ মার্চ মাহর ভোট দিন ঘোষণা করা হব আর 4-5 তারিখ এপ্রিল মাহৰ পৰা 10 তারিখৰ ভিতৰত অসমত নিৰ্বাচন হোৱাৰ সম্ভাৱনা আছে। সাজু হওক, ভোট দিয়ক, গণতান্ত্ৰিক অধিকাৰ 5 বছৰৰ মূৰে মূৰে গণতান্ত্ৰিক উৎসৱ ইয়াত অংশগ্ৰহণ কৰক। সকলোকে ধন্যবাদ জনাইছোঁ আৰু অনুষ্ঠানৰ সামৰণি মাৰিছোঁ। সাধাৰণ ষ্টীল এনেকৈ পৰে, মাইথন ষ্টীল এনেকৈ পৰে, ধমকৈ